হেল্ল' এভৰিৱান, নমস্কাৰ সকলোকে। আজি এটি বিশেষ দিন হয় মোৰ বাবে। আজি মোক পঞ্চামৃত খুৱাব আৰু আজিৰ এই বিশেষ দিনটোৰ কিছু মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। এয়া দেখিছে পঞ্চামৃত আৰু লগতে প্ৰসাদ, পিঠা, লাড়ু, পায়স, মিঠাই ইত্যাদি গোটেইখিনি যোগাৰ কৰিছে মাহঁতে। আৰু পঞ্চামৃতত প্ৰতিটো বস্তু 5 বিধকৈ দিয়া হয়, মিঠাই 5 বিধ আৰু ফল 5 বিধ, গতিকে সেই ধৰণে লোৱা হৈছে। আৰু পিঠা লাড়ুখিনিও মাহঁতে ঘৰতেই বনাইছে। এইফালে মা আৰু মামীয়ে প্ৰসাদৰ কাৰণে ফল মূল কাটি আছে। আপোনালোকে এয়া চাওক, কিছু মুহূৰ্ত কেনেকৈনো কি নিয়ম পালন কৰি মাহঁতেনো কি কৰিলে। কিছু মুহূৰ্ত শ্বেয়াৰ কৰিছোঁ অলপকৈ। গোটেইখিনি ভিডিঅ' ৰেকৰ্ড কৰা হোৱা নাই আৰু যিহেতুকে ৰাতিপুৱাৰ সময়তে কামখিনি কৰিব দিছে, নিয়মখিনি ৰাতিপুৱাৰ সময়তে হৈছে, গতিকে সকলো আমাৰ ফেমিলি মেম্বাৰ্ছ ইয়াত উপস্থিত নাই। দেউতা, শাহুমা, মাহী, মামীহঁতে উপস্থিত আছে আৰু বাকী সকলো সদস্য ফেমিলি মেম্বাৰ্ছ আমাৰ দিনত আহিছে, গতিকে ইয়াত আপোনালোকে সকলোকে দেখা নাপাব।
নিয়মখিনি সম্পূৰ্ণকৈ হৈ যোৱাৰ পিছত ভাগৱত পাঠ কৰা হৈছে। এহি দেখি দেৱগণে উদ্যম কৰিলা ইন্দ্ৰ আদি দেৱ হবে মলে আলসিয়া দানৱ কবেৰী যুদ্ধ দিলে কয়াখিয়া যেতিয়া ইন্দ্ৰই প্ৰহ্লাদৰ মাকক সেৱা কৰি নাৰদৰ হাতত গতাই দি তেওঁ গুচি গৈছিল। দিতি আৰু অদিতি দিতি হ'ল দৈত্যসকলৰ মন, দৈত্য দানৱৰ মায়ে দিতি, আৰু অদিতি হ'ল দেৱতাসকলৰ মা, যাৰ গৰ্ভত স্বয়ং ভগৱানৰ জন্ম হৈছে। অদিতি আৰু দিতিৰ গিৰিয়েক এটাই কাশ্যপ বুলি, তোমাৰ কোনো বিন্দু মাত্ৰ তোমাৰ ভক্তি নাছিল। এইটো খাওঁ সেইটো খাওঁ অমুক কৰি তমুক কৰি তুমি ঘূৰি ফুৰিছিলা, কিন্তু অদিতিয়ে সেইটো কৰা নাছিল। আজি ৰাতিপুৱাৰে পৰা বৰষুণ দি আছে, পিছত বাৰু বৰষুণটো কমিলে। আমি ৰাতিপুৱা 5টা মানতেই উঠিছোঁ আৰু দিনটো তেনেকৈয়ে আছোঁ, অলপো ৰেষ্ট পোৱা নাই, গতিকে বহুত ভাগৰ লাগিছে। মাহঁতৰো বহুত কষ্ট হৈছে, এতিয়া অলপ ৰেষ্ট ল'ব লাগিব। এনেকুৱা পালে ভিডিঅ'টো চাই জনাব, আৰু ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ। সকলোৱে প্লিজ আমাক আশীৰ্বাদ কৰিব, সকলো কাম যেন ভালে ভালে হৈ যায়, ভালে কুশলে যেন আমি থাকিব পাৰোঁ, আপোনালোকে আশীৰ্বাদ কৰিব। তো আজিলৈ ইমানেই, বাই বাই।